সোমবাৰে দিনৰ 11 বজাত মৰাণত ই ৰিক্সা চালকক প্ৰহাৰ কৰিলে অটোৰিক্সা চালকে। ন্যায় বিচাৰি মৰাণ আৰক্ষী থানাত উপস্থিত ই ৰিক্সা চালক সন্থা। এজন যাত্ৰীক কঢ়িয়াই অনাক লৈ ই ৰিক্সা চালক চিয়াজুল আলীক প্ৰহাৰ কৰিলে অটো চালক ৰুবুল আলীয়ে। প্ৰায় অটো চালকসকলে ই ৰিক্সা চালকসকলক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ, যাৰ বাবে ই ৰিক্সা চালকসকলে নিৰাপত্তাহীনতাত ভোগা বুলি অৱগত কৰিছে ই ৰিক্সা চালকসকলে। উচিত তদন্তৰ দাবী জনাইছে ই ৰিক্সা চালক সন্থাই। আৰক্ষীয়ে দুইজন চালকক সোধা পোছা কৰি তদন্ত অব্যাহত ৰাখিছে। বেটেৰী ৰিক্সা ড্ৰাইভাৰজনে টেঙাত নগৰ আহি থাকোঁতে মানুহ এজন উঠাই আনিছিলে আৰু লগত এজন নিজৰ ফ্ৰেণ্ড বেটেৰী ৰিক্সা ড্ৰাইভাৰক উঠাই আনিছিলে। উঠাই আনোতে অট' ষ্টেণ্ডত অটলাখিনিয়ে তাক ঘেৰাও কৰি ধৰিছে। ধৰি লৈ কৈছে যে পইচা দে বুলি কওঁতে কৈছে, সি কৈছে মোৰ চিনাকি মানুহ উঠাই আনিছিলোঁ এজন, তাৰপিছত পইচা দিবই লাগিব কৈ তাক ল'ৰাটোক 4-5 লাতমান মাৰিছে, 2টা চৰ মাৰিছে, মাৰি কিনে তাক খেদাই খেদাই মজিদ গলি পিনে খেদাইছে। খেদাওঁতে শিৱসাগৰ থানা পুলিচ মাতি আনি গাড়ী লৈ তাক ল'ৰাটোক দৌৰাই দৌৰাই ল'ৰাটোক ধৰিছে। ল'ৰাটোৰ মাক বাপেক কোনো নাই, ল'ৰাটো চলাই লোকৰ গাড়ী চলোৱা স্বত্বত অটলাই ধৰি কাৰণে না মালিকক ফোন কৰিছে না আমাৰ বেটেৰী ৰিক্সা কমিটিক ফোন মাৰিছে, সৰু ল'ৰাটোৰ ওপৰত মাৰপিট কৰিছে। আৰু আমি মানুহ আহোঁতে যাওঁতে ৰিজাৰ্ভ যাওঁ, খালী আহোঁতে 1-2টা মানুহ পাওঁ আমি লৈ আহোঁ, সেইবুলিতো মৰাটো উচিত নহয়। ইহঁতি আৰু মাক ধৰি গালি পাৰে, এই সৰু ল'ৰাটোক মাৰপিট কৰিছে। আৰু 100%ৰ ভিতৰত 99% অটোৱালা ড্ৰাইভাৰে অকল এইটো ব্যৱহাৰহে কৰে, মাক ধৰি গালি পাতে আৰু সৰু ল'ৰা পাই গ'লে এটি ঘেৰাও কৰে, আৰু অলপ ডাঙৰ ল'ৰা পালে 7টা-8টা পালে এটি একো নকৰে, কেলৈ ভয় কৰে। আৰু ৰুবুল বোলাজন মানে এজনৰ কথা আজি মোৰ 5 বছৰ হৈ গ'ল বেটেৰী ৰিক্সা চলোৱা, মই তেওঁৰ নামে শুনি আহিছোঁ, অকল তেওঁৱে আছে এইটো কথাত, আৰু তেওঁৰ ছাপৰ্টত বাকী অটলাখিনি আহে। আৰু তেওঁলোকে আমাক কয় তোৰ বেটেৰী ৰিক্সাৰ কাগজ দেখা, আৰু তই আমাৰ কাগজ সুধিবলৈ তই কোন হ, আমাৰ কাগজ প্ৰশাসনে সুধিব, তাৰ নিজৰে কাগজ পত্ৰ ঠিক নাই, নিজৰে পাৰ্মিট নাই সিহঁতৰ গাড়ী, ইহঁতি অকল আমাৰ বেটেৰী ৰিক্সা ধৰে। এতিয়া আমাৰ টেঙালনগৰ পৰা অট' চালক এজন আহি বেটেৰী চালক এজন আহিছিলে, আপোনাৰ ঘৰৰ ওচৰৰ পৰা মানুহজন তুলি আনিছিলে তেখেতে, তো সেইজন তুলি আনিলে, তাৰপিছত আহি কিনে হেলাগাঁৱৰ ওচৰত আৰু এজন তুলিলে, তো সেইজন হ'ল আমাৰ বেটেৰী চালকে হয়, আপোনাক তেখেতক দেখাই দিম বাৰু। তেখেত এখেত উঠি আহিছিলে, তাৰপিছত এখেত উঠি আহোঁতে তাৰপিছত আপোনাৰ এই অট' ষ্টেণ্ডত আমাৰ অট' চালকসকলে ৰখাই কিনে আপোনাৰ তেখেতৰ নাম ৰুবুল ৰুবুল ককাইদেৱে ক'লে যে মানুহ কেলৈ তুলি আনিছ বুলিকে, তো তেখেতে ৰাতিপুৱাখিনি সময়ত তুলি আনিছে, সেইটো কোনো ডাঙৰ কথা নহয়। আৰু এখেতেতো কোনো পইচা নিদিয়ে, বেটেৰী ৰিক্সা চালক এখেত, তো এখেতেতো কোনো পইচা নাই, এখেতক তুলি আনোতেই মানে তেখেতলোকে মানে মিছবিহেভ কৰিছে আৰু মানে মাৰপিট কৰিছে মানে তেখেতলোকে, খেদি খেদি হেৰি কৈছে যে চুৰ বুলিও কৈ দিছে বুলি কৈছে। এতিয়া মইতো দেখা নাই বাৰু, তথাপিতো মোৰ গোটেইখিনি বন্ধু বান্ধৱসকলে কৈছে, সেইটো কাৰণে মই কৈছোঁ যে এইটো মানে উচিত সিদ্ধান্ত এটা ল'ব লাগে, মানে পইচাও কাঢ়ি লৈছে, আগতো কাঢ়ি লৈছে, বা সেইটো কোনো হেৰি নাই, তেখেতলোকে ক'ব লাগে যে যোনজনে চলাইছে তেখেতো নতুন হয়, তেখেতক মানে তেখেতক যে ক'ব পাৰে যে তইতো নতুনকৈ চলাইছ, যে আৰু নেক্সট টাইম তই সেইটো ভুল কাম নকৰিবি বুলি ক'ব পাৰে, তো সেইটোতো তেখেতেতো নাই কোৱা। থানাত এতিয়া আমি এইটোৱে মানে উচিত তদন্ত আমি বিচাৰি কিনে আহিছোঁ যে তেওঁলোকে উচিত মানে হেৰি এটা কৰি দিয়ক আমাক, কিয়কি আমি যদি ঘৰৰ পৰা যদি ওলাই আহোঁ, আমাৰ ঘৰৰ পৰা যদি ওলাই আহোঁতে যদি তেখেতলোকে যদি এনেকৈ যদি কয়, আমাৰ অট' চালক বেটেৰী চালকসকল আমি কি কৰিম বাৰু।